গাইজ ৱেলকাম টু আম ইউ ইউটিউব চেনেল আজি আমি ডিছকাছ কৰিব গৈ আছোঁ আছাম পুলিচ এছ আই এণ্ড এ ডি আৰ ই গ্ৰেট থাৰ্ড আৰু গ্ৰেড ফ'ৰ মক টেষ্ট অৰ্থাৎ আছাম পুলিচ এছ আই এ বি এন ইউ বি এ পি আৰ অ' আৰু আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামৰ গ্ৰেট থাৰ্ড আৰু গ্ৰেড ফ'ৰ প'ষ্টৰ কাৰণে ম'ষ্ট মষ্ট ইম্পৰ্টেণ্ট এম চি কি কুৱেশ্যন ক'ম আমি এইটো এটা চিৰিজ চলাই আছিলোঁ এই এছাম পুলিচ এছ আই আৰু এ ডি আৰ ইৰ মক টেষ্টত এইটো চিৰিজৰে এইটো এটা ভিডিঅ' হ'ব আমি এইটো ভিডিঅ'ত মেইনলি টুৱেণ্টিটা কুৱেশ্যন ডিছকাছ কৰিম ম'ষ্ট ম'ষ্ট ইম্পৰ্টেণ্ট টুৱেণ্টিটা কুৱেশ্যন ডিছকা কৰিম প্ৰতিটো কুৱেশ্যন থাকিব ওৱান মাৰ্ক আপোনালোকে আমি এন্সাৰ পোৱাৰ আগতে আপোনালোকে নিজে নিজকে এই কুৱেশ্যনসমূহ এটেম্প কৰিবলৈ ট্ৰাই কৰিব আৰু এণ্ডত সেই বিশটা কুৱেশ্যনৰ ভিতৰত কিমান ইয়াৰ কুৱেশ্যন ক্ষুদ্ৰকে আপোনালোকে দিব পাৰিলে বা বিছ মাৰ্কৰ ভিতৰত কিমান মাৰ্ক পাবলৈ সক্ষমত আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব পাৰে মই আগতেও কৈছোঁ এইটো লেটেষ্ট চিলেবাছৰ ওপৰত বেছ পৰি বনোৱা ভিডিঅ' হ'ব বা ইয়াত কুৱেশ্যনসমূহ লেটেষ্ট চিলেবাছৰ ওপৰত থাকিব আৰু গোটেইখিনি টপিকসমূহ কভাৰ কৰা হ'ব সেইকাৰণে ভিডিঅ'টো আপোনালোকে এণ্ডলৈকে চাব আৰু সকলোখিনি কুৱেশ্যনসমূহ এটেম্প কৰিবলৈ ট্ৰাই কৰিব তেনেকুৱা কৰিলে আপোনাৰো ইমপ্ৰুভমেণ্ট হ'ব চ' উপলম নকৰাকৈ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ না কুৱেশ্যন নম্বৰ ওৱান কুৱেশ্যন নম্বৰ ওৱানত সোধাইছে দ্য স্পীকাৰ ভোট ইন লোকসভা ইজ কল্ড অৰ্থাৎ লোকসভাত অধ্যক্ষৰ ভোটক কি বুলি জনা যায় চ' লোকসভাত অধ্যক্ষৰ ভোটক কি বুলি জনা যায় বুলি সোধা আছে চ' লোকসভাত অধ্যক্ষৰ ভোটক অপশ্যনে কাষ্টিং ভোট বুলি জনা যায় ইয়াৰ বিষয়ে আমি অলপ ডিছকাছ কৰি ল'ম বৰ্তমান লোকসভাৰ স্পীকাৰ কোন আছে বৰ্তমান লোকসভাৰ স্পীকাৰ আছে ওম বিৰলা আৰু বৰ্তমান ৰাজ্যসভাৰ স্পীকাৰ কোন আছে ৰাজ্যসভাৰ স্পীকাৰ হয় ভাইচ প্ৰেছিডেণ্ট ছ' ভাৰতৰ বৰ্তমান ভাইচ প্ৰেছিডেণ্ট বোল তেওঁ হৈছে জগদীপ ধমখৰ আৰু যদি আমি অসমৰ বিধানসভা চাওঁ অসমৰ বিধানসভাৰ কাৰেণ্ট স্পীকাৰ কোন আছে তেওঁ হৈছে বিশ্বজিত দৈমাৰী না কুৱেশ্যন নম্বৰ টু কুৱেশ্যন নম্বৰ টু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াতে সোধা হৈছে হোৱাট ইজ দ্য শ্লোগান অ'ৰ মডৰ অফ ইণ্ডিয়ান এয়াৰফোৰ্ছ অৰ্থাৎ ভাৰতীয় বায়ু সেনাৰ শ্লোগান বা মূল মন্ত্ৰটো কি অপশ্যন এত আছে ছাৰ্ভিচ ইজ আৱাৰ ব্ৰাম ডিউটি অৰ্থাৎ সেৱা হৈছে আমাৰ মুখ্য কৰ্তব্য অপশ্যন বিত আছে ইম হাই লক্ষ্য উৎসৱ অপশ্যন চিত আছে টাচ দ্য স্কাই উইথ গ্লৰি অৰ্থাৎ গৌৰৱেৰে আশাক স্পৰ্শ কৰোঁ আৰু অপশ্যন ডিত আছে থ্ৰো এডভাৰ্চিটি টু দ্য ষ্টাৰ্ছ অৰ্থাৎ তৰাবোৰৰ প্ৰতিকূলতাৰ মাজেৰে চ' আমাৰ এই অপশ্যনৰ ভিতৰত অপশ্যন চি হ'ব আমাৰ কাৰেক্ট এনচাৰ টাচ দ্য গ্ল'ৰি উইথ স্কাই এইটো হৈছে ইণ্ডিয়ান এয়াৰফোৰ্চৰ মট' বা মূল মন্ত্ৰ ইয়াৰ বিষয়ে আমি অলপ চাই লওঁ এয়াৰফোৰ্ছ মেইন মট' আমাৰ এইটো কি হৈছে টাচ দ্য স্কাই উইথ গ্লৰি অৰ্থাৎ নভছ পাৰফম দ্বিত থম এইটো হৈছে সংস্কৃত এটা ৱৰ্ড এইটো ইলেভেন চেপ্তাৰ অৱ দ্য ভাগৱত গীতাৰ পৰা লোৱা হৈছে অৰ্থাৎ ভাগৱত গীত গীতাৰ ইলেভেন চেপ্তাৰৰ পৰা লোৱা হৈছে এই মটৰ বা শ্লোগানটো আৰু ইণ্ডিয়ান এয়াৰফোৰ্ছ ডেটো কেতিয়া পালন কৰা হয় ভাৰতত ভাৰতত প্ৰত্যেক বছৰে এইট অক্টোবৰ অৰ্থাৎ আঠ অক্টোবৰ তাৰিখে ইণ্ডিয়ান এয়াৰফোৰ্চ ডেটো পালন কৰা হয় ন কুৱেশ্যন নম্বৰ থ্ৰী কুৱেশ্যন নম্বৰ থ্ৰী এটা কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যন ইয়াতে সোধা হৈছে হোৱাট ৱাজ দ্য কজ অফ দ্য ছেভেনটিন ডে' লং মাল্টি এজেঞ্চি ৰেস্কিউ অপাৰেচন ইন উত্তৰাখণ্ড ইন নৱেম্বৰ অৰ্থাৎ নৱেম্বৰত উত্তৰাখণ্ডত সোতৰ দিন ধৰি চলা উদ্ধাৰ অভিযানৰ কাৰণ কি আছিলে বা যোনটো আপোনালোকে ৰিচেণ্টলি নিউজত সুধিছে চাগে উত্তৰাখণ্ডত যোনটো এটা ৰেস্কিউ অপাৰেচন হৈছিলে সেইটো কিয়ৰ বাবে কৰা হৈছিলে বুলি সোধাইছে অপশ্যন এনেধৰণৰ অপশ্যন এটা আছে আৰ্থকুৱেক অপশ্যন বি ত আছে টানেল গোলাপছ ডিউ টু এ লেণ্ডশ্লাইড অপশ্যন চিত আছে ফ্লাড আৰু অপশ্যন ডিত আছে ইণ্ডাষ্ট্ৰিয়েল এক্সিডেণ্ট চ' আমাৰ কাৰেক্ট এন্সাৰটো কোনটো হ'ব আমাৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি এ টানেল কলাপছ ডিউ টু এছ লেণ্ডশ্লাইড অৰ্থাৎ টানেল কলাপছ হৈছিলে লেণ্ডশ্লাইডৰ বাবে সেইকাৰণে এই সোতৰ দিনীয়া উদ্ধাৰ কাৰ্যটো চলিছিলে এইটো নিউজত আছিলে সেইকাৰণে এইটো কুৱেশ্যনো ইয়াত এড কৰা হৈছে ন কুৱেশ্যন নম্বৰ ফ'ৰ কুৱেশ্যন নম্বৰ ফ'ৰত সোধা হৈছে দ্য ষ্ট্ৰং জনগণ মন কম্প'জ বাই ৰবীন্দ্ৰনাথ ঠাকুৰ ৱাজ ফাৰ্ষ্ট পাব্লিছ ইন জানুৱাৰী নাইণ্টিন টুৱেলভ আণ্ডাৰ দ্য টাইটেল অফ অৰ্থাৎ ৰবীন্দ্ৰনাথ ঠাকুৰে ৰচনা কৰা জনগণ মনগানটো প্ৰথম প্ৰকাশ হৈছিলে ঊনৈছশ বাৰ চনৰ জানুৱাৰী মাহত থীৰকত অধীনত ছ' এইটো কোনটো আছিলে টাইটেলটো সেইটো হৈছিলে অপশ্যন চি ভাৰত ভাগ্য বিধাতা ইয়াৰ বিষয়ে আমি অলপ ডিছকাছ কৰি লওঁ জনগণৰ ছংটো বা জনগণৰ মনত যোনটো চং আছে সেইটো মেইনলি বঙালীত লিখা হৈছিলে আৰু কোনে লিখিছিলে ৰবীন্দ্ৰনাথ ঠাকুৰে আৰু ইয়াৰ হিন্দী ভাৰজনটো নেশ্যনেল এনথেম হিচাপে চৌব্বিছ জানুৱাৰী নাইনটিন ফিফটিত গ্ৰহণ কৰা হৈছিলে ছ' এইবিলাকো আপোনালোকে নোট ডাউন কৰি যাব কুৱেশ্যন নম্বাৰ ফাইভ কুৱেশ্যন নম্বৰ ফাইভত সোধাইছে হু ৱাজ দ্য আহংকিং ন'ন ফ'ৰ দ্য বিল্ডিং কাৰেংঘৰ কাৰেংট ষ্ট্ৰাকচাৰ ইন আছাম অৰ্থাৎ অসমৰ কাৰেংঘৰ নিৰ্মাণৰ বাবে জনাজাত অসমৰ পোনজন ৰজা বা এইটো কুৱেশ্যন এনেকুৱা সুধিব পাৰে যোনটো কাৰেংঘৰৰ পাৰমানেণ্ট ষ্ট্ৰাকচাৰ বা যোনটো প্ৰেজেণ্ট ষ্ট্ৰাকচাৰ আছে সেইটো পোনজন ৰজাই বনাইছে বুলি সোধা হৈছে ইয়াতে চ' আমাৰ অপচনৰ ভিতৰত অপশ্যন বি হ'ব কাৰেক্ট এন্সাৰ অৰ্থাৎ ৰাজেশ্বৰ সিঙৰ ছ' এইটো কুৱেশ্যন আপোনালোকে অলপ ভালকৈ চাব কাৰণ কি হৈছে কাৰেংঘৰ যোনটো কাৰেংঘৰক কি বুলি জনা যায় ইয়াক গড়গাঁও পেলেচ বুলিও জনা যায় চ' কাৰেংঘৰৰ অন্য এটা নাম কুটিলে গড়গাঁও পেলেচ বুলিও ক'ব পাৰে আপুনি এই কাৰেংঘৰটো মেইনলি ফাৰ্ষ্টতে কোনে বনাইছিলে ইয়াক পৰামত্ত সিংই ছেভেণ্টিন ফিফটি ওৱান এডিত বনাইছিলে কিন্তু স্বৰ্গদেউ ৰাজেশ্বৰ সিঙে ইয়াৰ পাৰ্মানেণ্ট বা প্ৰেজেণ্ট ষ্ট্ৰাকচাৰটো তেওঁ বনাইছিলে ছেভেণ্টিন ফিফটি টু এডিত চ' যদি আপোনাক কুৱেশ্যন এনেধৰণে সোধে বা অৰিজিনেলি কোনে বনাইছিলে বুলি সোধে তেনেহ'লে আপোনাৰ এনচাৰ হ'ব পৰমত্ত সিঙ আৰু কাৰেণ্ট ষ্ট্ৰাকচাৰটো বা পাৰ্মানেণ্ট ষ্ট্ৰাকচাৰটো গোনে বনাইছিলে বুলি সোধে তেনেহ'লে আপোনালোকৰ এন্সাৰটো হ'ব লাগিব ৰাজেশ্বৰ সিঙৰ চ' এই দুটা কুৱেশ্যনত আপোনালোকে কনফিউজন নহ'ব ভালকৈ নোট ডাউন কৰি ৰাখক ন কুৱেশ্যন নম্বৰ ছিক্স কুৱেশ্যন নম্বৰ ছিক্সত সোধা হৈছে এট হুইচ বুদ্ধিষ্ট ছাইড অফ ইণ্ডিয়া ডিড গৌতম বুদ্ধ ফাৰ্ষ্ট পিজ দ্য ধৰ্মা অৰ্থাৎ ভাৰতৰ কোনটো স্থানত গৌতম বুদ্ধই প্ৰথমে ধৰ্ম প্ৰচাৰ কৰিছিলে ছ' ভাৰতৰ কোনটো জেগাত জেগা বা বৌদ্ধি স্থানত তেওঁ ধৰ্ম প্ৰচাৰ কৰিছিলে পোনপ্ৰথমবাৰৰ কাৰণে সেইটো হ'ব অপশ্যন ডি সাৰনাথ ছৰি অপশ্যন ডি সাৰনাথ নেক্সট কুৱেশ্যনৰ ফালে আগবাঢ়োঁ নেক্সট কুৱেশ্যনত সোধাইছে পৰাগ ইজ এ কালাৰফুল ফেষ্টিভেল চেলিব্ৰেটেড বাই অৰ্থাৎ পৰাগ হৈছে এক ৰঙীন উৎসৱ কাৰ দ্বাৰা উদযাপন কৰা হয় পৰাগ উৎসৱটো কোনটো ট্ৰাইবে পালন কৰে অপশ্যন এনেধৰণৰ অপশ্যন কাৰ্বি অপশ্যন বি বড়ো অপশ্যন চি ৰাভা আৰু অপশ্যন ডি মিৰি বা মিচিং চৰি অপশ্যন ডি মিচিং চ' এই চাৰিটা অপশ্যনৰ ভিতৰত যোনটো পৰাগ উৎসৱটো বা ফেষ্টিভেলটো পোনে পালন কৰে অপশ্যনটিক মিচিংসকলে এই পৰাগ ফেষ্টিভেলটো পালন কৰে আৰু এই পৰাগ ফেষ্টিভেলক কি বুলি জনা যায় ইয়াক নৰসিংহ বিহু বুলিও জনা যায় চ' এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু কুৱেশ্যন নম্বৰ এইট কুৱেশ্যন নম্বৰ এইটত সোধা হৈছে হোৱাট ইজ দ্য ভেলিডিটি অফ এ চেক অৰ্থাৎ চেকৰ বৈধতাৰ ম্যাদ কিমান চ' চেক বুলি আপুনি নিশ্চয় গম পাইছে যোনটো বেংকৰ পৰা ইছ্যু হোৱা চেক সেইটো চেকৰ কথা কোৱা হৈছে ইয়াতে চ' এটা চেকৰ ভেলিডিটি কিমান বুলি সোধাই আছে ফ'ৰ মান্থ্ ফ্ৰম দ্য ডেট অফ ইছ্যু যদি এইটো চেকটো ইছ্যু হোৱাৰ চাৰি মান্থলৈকে বা চাৰি মাহলৈকে ইয়াৰ ভেলিডিটি থাকে বুলি সোধাইছে অপশ্যন বি দিয়া আছে থ্ৰী মান্থ্ছ ফ্ৰম দ্য ডেট অফ ইছ্যু অপশ্যন চি দিয়া আছে ওৱান মান্থ ফ্ৰম দ্য ইছু আৰু অপচন ডিত দিয়া আছে আনলিমিটেড চ' অপশ্যন বি হ'ব আমাৰ কাৰেক্ট এন্সাৰ অৰ্থাৎ থ্ৰী মান্থ ফ্ৰম দ্য ইছ্যু যদি আপোনাৰ কোনোবাই চেক চেকত চাইন কৰি দিয়ে তেনেহ'লে তিনি মাহৰ ভিতৰত বা তাৰ ভেলিডিটিও হ'ব থ্ৰী মান্থ্ আপুনি তিনি মাহৰ ভিতৰত এই পইচাটো ৰিডিম কৰিব লাগিব বা চেকটো জমা কৰিব লাগিব নহ'লে সেই চেকটো আনভেলিড হৈ যাব ইয়াৰ বিষয়ে আমি অলপ চাই লওঁ চেকবুকটো বা চেকটো আপোনালোকে দেখা পাইছে এইটো এজ পাৰ আৰ বি আই গাইডলাইনছ ভেলিডিটি অফ দ্য ভেলিডিটি টাইম ইজ থ্ৰী মান্থ অৰ্থাৎ চেকৰ এটা ভেলিডিটি টাইম হৈছে থ্ৰী মান্থ কিন্তু আগতে ইয়াৰ ভেলিডিটি আছিলে ছিক্স মান্থ কিন্তু দু এপ্ৰিল দুহেজাৰ বাৰ চনত ইয়াৰ মানে ভেলিডিটিটো কমাই তিনি মথ বা থ্ৰী মথছ কৰা হৈছে কুৱেশ্যন নম্বৰ নাইন কুৱেশ্যন নম্বৰ নাইনত কোদা হৈছে উইচ ইজ দ্য হোলী বুক অফ দ্য শিখ ৰিলিজিয়ন অৰ্থাৎ শিখ ধৰ্মৰ পবিত্ৰ কিতাপ কোনখন যেনেকৈ হিন্দু ধৰ্মৰ পবিত্ৰ কিতাপ থাকে তেনেধৰণে শিখ ধৰ্মৰ পবিত্ৰ কিতাপৰ কথা সোধা হৈছে অপশ্যন এনেধৰণৰ অপশ্যন এটা আছে প্ৰভগ কিতাপ অপশ্যন বি ত আছে বাণী অপশ্যন চিত আছে গুৰুমুখী আৰু অপশ্যন ডি তা আছে গুৰুগ্ৰন্থ চাহেব চ' আমাৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন ডি গুৰুগ্ৰন্থ চাহেব আৰু কুৱেশ্যন নম্বৰ টেন কুৱেশ্যন নম্বৰ টেনত কথা হৈছে হুইচ ব্ৰীজ কনেক্টছ ডিব্ৰুগড় ইন আছাম টু পাছিঘাট ইন অৰুণাচল প্ৰদেশ অৰ্থাৎ কোনখন দলঙিয়ে অসমৰ ডিব্ৰুগড়ক অৰুণাচলৰ পাছিঘাটৰ সৈতে সংযোগ কৰে চ' কোনখন দলং হ'ব এইটো এইটো হ'ব অপশ্যন বি বগীবিল দলং চ' ইয়াৰ বিষয়ে আমি অলপ ডিছকাছ কৰি লওঁ বগীবিল ব্ৰীজটো হৈছে ফিফ্থ লংগেষ্ট ব্ৰীজ ইন ইণ্ডিয়া অৰ্থাৎ ভাৰতৰ ভিতৰত পঞ্চম আটাইতকৈ দীঘল বা লম্বা ব্ৰীজ আৰু বগীবিল কানেক্ট কি কৰে ই ডিব্ৰুগড়ৰ পৰা পাছিঘাট কানেক্ট কৰে বগী বিল্ড ব্ৰীজ ইজ দ্য লংগেষ্ট ৰেলকাম ৰোড ব্ৰীজ ইন ইণ্ডিয়া অৰ্থাৎ ৰেলকাম ৰোড ব্ৰীজ এইটো হৈছে ভাৰতৰ আটাইতকৈ দীঘল আৰু ই হৈছে এছিয়াৰ ছেকেণ্ড লংগেষ্ট ৰেলকাম ৰোড ব্ৰীজ চ' ইয়াৰ বিষয়ে আপোনালোকে অলপ ভালকৈ চাই যাব আৰু কুৱেশ্যন নম্বৰ ইলেভেন কুৱেশ্যন নম্বৰ ইলেভেনত সোধা হৈছে ইন ফিউচিয়াৰ অল আছাম ষ্টুডেণ্ট ইউনিয়ন অৰ্থাৎ আছো এষ্টাব্লিছ এজ এ ফৰ্মেল অৰ্গেনাইজেশ্যন এণ্ড এডপ্টেড ইট কনষ্টিটিউচন অৰ্থাৎ কোন চনত সদ্য অসম ছাত্ৰ সংস্থাই এক আনুষ্ঠানিক সংগঠন হিচাপে প্ৰতিষ্ঠা লাভ কৰিছিলে চ' কোনটো চনত আছোঁ মানে প্ৰতিষ্ঠা লাভ কৰিছিলে সেইটো হৈছে অপশ্যন বি নাইনটিন ছিক্সটি চেভেন চ' ইয়াৰ বিষয়ে আমি অলপ চাই লওঁ নাইনটিন ফৰ্টিত এই ষ্টুডেণ্ট ইউনিয়ন নেম আছাম ছাত্ৰ সন্মিলনী বা আছাম ষ্টুডেণ্ট এছ'চিয়েচন ডিভাইডেড ইনটো অল আছাম ষ্টুডেণ্ট ফেডাৰেচন এণ্ড অল আসাম ষ্টুডেণ্ট কংগ্ৰেছ চ' এইটো আসাম ছাত্ৰ সন্মিলনী মানে দুটা ভাগত বিভক্ত হৈছিলে সেইটো হৈছিলে অল আসাম ষ্টুডেণ্ট ফেডাৰেচন আৰু অল আসাম ষ্টুডেণ্ট কংগ্ৰেছ কিন্তু কিছুদিনৰ পাছতে ইয়াক মানে ই আকৌ মাৰ্চ হ'ল আৰু ইয়াৰ নতুন নামটো হ'ল ইয়াৰ নতুন নামটো কি বুলি ষ্টাৰ দিয়া হ'ল ইয়াৰ নতুন নামটো আছো বুলি ৰখা হৈছে ছ' তেতিয়াৰ পৰা নাইণ্টিন ছিক্সটি চেভেনৰ পৰা আছো এষ্টাব্লিছ হ'ব বুলি জনা যায় চ' ইয়াৰ বিষয়েও আপোনালোকে ভালকৈ ৰিচাৰ্ছ কৰিব পাৰে আৰু ভালকৈ ইয়াৰ বিষয়েও অলপ চাই যাব যাব পাৰি কুৱেশ্যন নম্বৰ টুৱেলভ কুৱেশ্যন নম্বৰ টুৱেলভত সোধাইছে উইথ ওৱান অফ দ্য ফল'ইং চেকশ্যন অফ দ্য ইণ্ডিয়ান পিনিয়ন ক'ড প্ৰেছক্ৰাইবছ দ্য পানিচমেণ্ট আপ টু ডেথ চেণ্টেন্স ইন ৰেফাৰেঞ্চ টু অফেন্স অফ ৰেপ অৰ্থাৎ ভাৰতীয় দণ্ড ভিত্তিৰ নিম্নলিখিত কোনটো ধাৰাত দৰ্শনৰ অপৰাধৰ সন্দৰ্ভত মৃত্যুদণ্ডলৈকে শাস্তি ৰখাইছে ছ' যোনটো ৰেপ কেছৰ মানে কোনটো মানে ছেকশ্যনৰ আণ্ডাৰত ইণ্ডিয়ান পিনেল বৰ্ডাৰ ইয়াক পানিচমেণ্ট দিয়া হয় বুলি সোধা হৈছে চ' অপশ্যন ডি হ'ব আমাৰ কাৰেক্ট এন্সাৰ অৰ্থাৎ থ্ৰী চেভেণ্টি ছিক্স এ না কুৱেশ্যন নম্বৰ থাৰ্টিন কুৱেশ্যন নম্বৰ থাৰ্টিনত সোধা হৈছে দ্য লংগে লাৰ্জেষ্ট কম্পনেণ্ট অফ নেশ্যনেল ইনকম ইন ইণ্ডিয়া অৰ্থাৎ ভাৰতীয় ৰাষ্ট্ৰীয় উপাৰ্জনৰ আটাইতকৈ ডাঙৰ উপাদান হৈছে অপশ্যন এ ছাৰ্ভিচ চেক্টৰ অপশ্ন বি এগ্ৰিকালচাৰ অপশ্যন চি ইণ্ডাষ্ট্ৰিয়েল চেক্টৰ আৰু অপশ্যন ডি ট্ৰেড চেক্টৰ চ' আমাৰ কাৰেক্ট এন্সাৰটো কোনটো হ'ব অপশ্যন এ ছাৰ্ভিচ ছেক্টৰ মানে ভাৰতীয় ৰাষ্ট্ৰীয় উপাৰ্জনৰ আটাইতকৈ ডাঙৰ উপাদান গুণে আগবঢ়ায় ছাৰ্ভিচ ছেক্টৰে আৰু চাৰ্ভিছ ছেক্টৰ মানে কি বা ছাৰ্ভিচ ছেক্টৰত কি কি কৰে হোটেল হওক বা ৰেষ্টুৰেণ্ট হওক এইবিলাক ছাৰ্ভিচ ছেক্টৰত পৰে ন কুৱেশ্যন নম্বৰ ফ'ৰটিন কুৱেশ্যন নম্বৰ ফ'ৰটিনত সোধাইছে হুইচ ফৰ্ম দ্য ফলয়িং ইজ দ্য বিগেষ্ট অচেনিক ট্ৰেড ৰুট অৰ্থাৎ নিম্নলিখিত কোনটো হৈছে ব্যস্ততম মহাসাগৰীয় বাণিজ্য পথ চ' অপশ্যন ডি হ'ব আমাৰ কাৰেক্ট এন্সাৰ ছুইচ কেনালটো হৈছে আটাইতকৈ বিগেষ্ট অচেনিক ট্ৰেড ৰুট চ' ইয়াৰ বিষয়ে আমি অলপ ডিছকাছ কৰি লওঁ ছুইচ কেনাল ইজ দ্য বিজেষ্ট অচেনিক ট্ৰেড ৰুট ইন দ্য ৱৰ্ল্ড আপোনালোকে দেখা পাইছে আৰু এইটো হৈছে ছুইচ কেনাল এইটো ক'ত আছে আপোনালোকে ভালকৈ মেপৰ সহায় চাব পাৰিছে চাগে চ' এইটো হৈছে মেইন মেইন ৱাটাৰৱে' ল'কেটেড ইন ইজিপ্ট অৰ্থাৎ ই ইজিপ্তত আছে আৰু ই মেডিটেৰিয়ান চিৰ পৰা ৰেড চি কানেক্ট কৰে চ' ইয়াৰ বিষয়ে আপোনালোকে অলপ ভালকৈ চাই যাব ন কুৱেশ্যন নম্বৰ ফিফটিন কুৱেশ্যন নম্বৰ ফিফটিনত সোধাইছে হুইচ অফ দ্য ফলিং ইজ নট এ ফাণ্ডামেণ্টেল ৰাইট অৰ্থাৎ নিৰ্মাণিত কোনটো মৌলিক অধিকাৰ নহয় ছ' অপচন এনে তোমালোকৰ অপশ্যন এত আছে ৰাইট টু ইকুৱেলিটি অপশ্যন বি ত আছে ৰাইট টু প্ৰপাৰ্টি অপশ্যন চি তাতে ৰাইট টু ফ্ৰীডম আৰু অপশ্যন ডি তা আছে ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজ চ' ইয়াৰ ভিতৰত অপশ্যন বি ৰাইট টু প্ৰপাৰ্টি ইজ নট এ ফাণ্ডামেণ্টেল ৰাইট না কুৱেশ্যন নম্বৰ ছিক্সটিন এইটো এটা কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যন হো অন দ্য আই চি চি ক্ৰিকেট ৱৰ্ল্ড কাপ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী অৰ্থাৎ আই চি চি ক্ৰিকেট বিশ্বকাপ দুহেজাৰ তেইছ কোনে জিকিছিলে চ' এইটো আপোনাক সকলো জানে চাগে অপশ্যন বি অষ্ট্ৰেলিয়াই আই চি চি ক্ৰিকেট ৱৰ্ল্ড কাপ দুহেজাৰ তেইছটো জিকিবলৈ সক্ষম হৈছে না কুৱেশ্যন নম্বৰ ছেভেণ্টিন কুৱেশ্যন নম্ব নাম্বাৰ চেভেণ্টিনত সোধাইছে ৱেন আইৰন ডাৰ্ছ ইটছ ৱেটছ অৰ্থাৎ যেতিয়া লোক মামৰে ধৰে তেতিয়া ইয়াৰ ওজন ডেছ হয় অপচন এট আছে ইনক্ৰিজেছ অপচন ছৰি অপশ্যন এত আছে ডিক্ৰিজেছ অপশ্যন এত আছে ইনক্ৰিজেছ অপশ্যন চিত আছে ৰিমেইনছ দ্য চেম আৰু অপশ্যন ডিত আছে চেঞ্জ চ' যেতিয়া এটা লোক মামৰে ধৰে তেতিয়া ইয়াৰ ওজনটো কি হয় ইয়াৰ ওজনটো নিশ্চয় বৃদ্ধি পায় চ' অপশ্যন বি হ'ম আমাৰ কাৰেক্ট এনচাৰ ন কুৱেশ্যন নম্বৰ এইটিন কুৱেশ্যন নম্বৰ এইটিনত সোধাইছে দ্য কাৰেঞ্চি অফ থাইলেণ্ড ইজ অৰ্থাৎ থাইলেণ্ডৰ মুদ্ৰা কি বুলি সোধাইছে থ' থাইলেণ্ডৰ যোনটো কাৰেঞ্চি হৈছে সেইটো হৈছে থাইবাট চ' অপশ্যন এই অভমাৰ কাৰেপ্ট এন্সাৰ ন কুৱেশ্যন নম্বৰ নাইণ্টিন কুৱেশ্যন নম্বৰ নাইণ্টিনত সোধাইছে দ্য মষ্ট পপুলাৰ ফেষ্টিভেল ইন তামিলনাডু ইজ অৰ্থাৎ তামিল চৰি তামিলনাডুৰ আটাইতকৈ জনপ্ৰিয় উৎসৱ হৈছে ইয়াত অলপ স্পেলিং মিষ্টেক হৈ আছে চ' আপোনালোকে এইটো কাৰেক্ট কৰি ল'ব তামিলনাডুৰ আটাইতকৈ জনপ্ৰিয় উৎসৱ কি বুলি সোধা হৈছে মেইন ইয়াতে চ' তামিলনাডুৰ আটাইতকৈ জনপ্ৰিয় উৎসৱটো হৈছে অপশ্যন ডি পংগল ন কুৱেশ্যন নম্বৰ টুৱেণ্টি কুৱেশ্যন নম্বৰ টুৱেণ্টিত কি সোধাইছে কুৱেশ্যন নম্বৰ টুৱেণ্টিত সোধাইছে উইচ এমং দ্য ফলয়িং ডে' ইজ অবজাৰ্ভ এজ এ কৰ্মচাৰী দিৱস ইন আছাম অৰ্থাৎ কোনটো দিন অসমত কৰ্মী দিৱস হিচাপে পালন কৰা হয় ছ' অসমত কৰ্মী দিৱস ফিফ আগষ্ট হিচাপ আগষ্টক কৰ্মী দিৱস হিচাপে পালন কৰা হয় চ' ইয়াৰ বিষয়ে আমি অলপ চাই লওঁ এইটো এটা কাৰেণ্ট এফেয়াৰ্চৰে কুৱেশ্যন হ'ব কাৰণ আপোনালোকে দেখিব পাইছে আছাম কেবিনেটৰ এইটো ডিচিজন আছিলে এইটো আছিলে দুহেজাৰ একৈছ চনৰ ডিচিছন ইয়াতে সোধা হৈছে কৰ্মচাৰী দিৱস কাৰ মানে এইটো খোৱা হৈছে গোপীনাথ বৰ্তলৈৰ ডেথ এনিভাৰ্চাৰীৰ কাৰণে বা ডেথ এনিভাৰ্চাৰীৰ দিনা অৰ্থাৎ পাঁচ আগষ্টৰ দিনা অসমত কৰ্মচাৰী দিৱস হিচাপে পালন কৰা হ'ব আৰু আপোনালোকে আৰু এটা দেখাব পাইছে চাগে দেশ ভক্তি দিৱস কেতিয়া পালন কৰা হ'ব আঠাইছ জুলাই তাৰিখে অৰ্থাৎ ডেথ এনিভাৰ্চাৰী অফ তৰুণৰাম ফুকন চ' আপোনালোকক যদি দেশ ভক্তি দিৱস কেতিয়া পালন কৰা হয় বুলিও সোধে তেনেহ'লে আপোনালোকৰ এনচাৰ হ'ব টুৱেণ্টি এইট জুলাই আৰু যদি আপোনাক কৰ্মচাৰী দিৱস সোধে তেনেহ'লে হ'ব ফিফ আগষ্ট চ' এইবিলাকো আপোনালোকে ভালকৈ মনত ৰাখিব চ' আজিৰ ভিতৰত আমি টুৱেণ্টিটা কুৱেশ্যন ডিছকাছ কৰিলোঁ এই টুৱেণ্টিটাৰ ভিতৰত কিমান মাৰ্ক পাবলৈ সক্ষম আপোনালোকে কমেণ্ট চেকশ্যনত জনাব চ' আপোনালোকৰ বাবে আৰু এটা এডিশ্যনেল কুৱেশ্যন আনিছোঁ এইটো আপোনালোকে সকলোৱে কমেণ্ট ছেকশ্যনত এনচাৰ কৰিবলৈ ট্ৰাই কৰক যাৰ কাৰেক্ট এন্সাৰ হয় মই সেইটোকে এনচাৰত হাৰ্ড দিবলৈ ট্ৰাই কৰিম ইয়াত সোধাইছে চীফ জাষ্টিছ অৱ দ্য চুপ্ৰিম ক'ৰ্ট হোল্ড অফিচ টিল দে এটেইন দ্য এজ অফ অৰ্থাৎ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশসকলে কিমান বয়সলৈকে কাৰ্যভাৰ গ্ৰহণ কৰিব পাৰে অপশ্যন এনেধৰণৰ অপশ্যন এত আছে ছিক্সটি ফাইভ ইয়েৰ্ছ অপশ্যন বিত আছে ছিক্সটি ইয়াৰ্ছ অপশ্যন চিত আছে ছিক্সটি টু ইয়াৰ্ছ আৰু অপশ্যন ডিত আছে ফিফটি এইট ইয়াৰ্ছ চ' আপোনালোকে এডুকেশ্যন কমেণ্ট চেকশ্যনত এটেম্প কৰিবলৈ ট্ৰাই কৰক চ' যদি আপুনি প্ৰিপেৰেশ্যন কৰি আছে আছাম পুলিচ এ বি এন ইউ বি এছ আইৰ বাবে তেনেহ'লে আমি আপোনালোকৰ বাবে আনিছোঁ অল ইন ওৱান ই বুক ফ'ৰ আছাম পুলিচ চাব ইনস্পেক্টৰ এক্সামিনেশ্যন এইটো অসমীয়া আৰু ইংৰাজী মাধ্যমতে এভেইলেবল হ'ব ইয়াত থ্ৰী থাউজেণ্ড প্লাছ ম'ষ্ট ম'ষ্ট ইম্পৰ্টেণ্ট এম চিকিও দিয়া থাকিব আৰু ইয়াত কাৰেণ্ট এফেয়াৰ্চ লেটেষ্ট কাৰেণ্ট এফেয়াৰ্চ আৰু লেটেষ্ট চিলেবাছৰ ওপৰত বেছ কৰি বনোৱা হৈছে এই ই বুকটো যদি আপুনি এই বুকটো পাৰ্চেছ কৰিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত ইয়াত লিংক দিয়া হৈছে এইটো ই বুকত আপোনালোকে কি কি পাব ইয়াত আপোনালোকে কাৰেণ্ট এফেয়াৰ্চৰ ইনচাইটসমূহ পাব আছাম কাৰেণ্ট এফেয়াৰ্চৰ এম চি ক'ৰ কুৱেশ্যনসমূহ পাব জানুৱাৰীৰ পৰা ছেপ্টেম্বৰলৈকে ইম্পৰ্টেণ্ট কুৱেশ্যন অন আই এছ আৰ অ' এন চন্দ্ৰয়ান থ্ৰীত পাব আছাম হিষ্ট্ৰি লিটাৰেচাৰ কালচাৰ আসাম জিঅ'গ্ৰাফী আসাম পলিটি আছাম ইকনমিক সকলোৰে এম চি কিউৰ কুৱেশ্যনসমূহ পাব আসাম পুলিচৰ যিমানখিনি এক্সাম হৈ গৈছে সকলোখিনিৰে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰসমূহো পাব দুহেজাৰ বাইছ আৰু দুহেজাৰ তেইছ চনত যিমানখিনি ইম্পৰ্টেণ্ট এৱাৰ্ড দিয়া আছিলে সকলোখিনি ইয়াতে দিয়া আছে আৰু ইয়াতে আঢ়ৈ কুৱেশ্যন পেপাৰ তিনিটা দিয়া আছে আৰু অনলাইন মক টেষ্ট দহটা দিয়া আছে চ' আপোনালোকে ট'টেল তেৰটা এই ই বুকৰ সৈতে মক টেজ তেৰটা মক টেজ ফ্ৰীতে পাব এইটো আপোনালোকে যেতিয়া মন যায় তেতিয়া এটেম্প কৰিব পাৰিব আৰু এই ই বুকটো অসমীয়া আৰু ইংৰাজী দুইটা মাধ্যমতে এভেইলেবল হ'ব চ' আপোনালোকে যদি পাৰ্চেছ কৰিব বিচাৰে ডেছক্ৰিপশ্যনত দিয়া লিংকটো দিয়া আছে তাত ক্লিক কৰি আপোনালোকে পাৰ্চেছ কৰিব পাৰিব আৰু যদি আপোনাক পাৰ্চেছ কৰোঁতে কিবা অসুবিধা হয় তেনেহ'লে আমাৰ হোৱাটছএপ হেল্পলাইন নম্বৰ আপোনালোকে ৱেবছাইটত পাই যাব তাতে আমাৰ লগত কণ্টেক্ট কৰি আপোনালোকে ডাইৰেক্টলি ই বুকটো ল'ব পাৰিব চ' আজি ভিডিঅ'ত ইমানেই আছিলে থেংকছ ফৰ ৱাচিং হেভ এ গুড ডাই